28000 কিলোমিটার চলিছে i20 আপোনাৰ আস্থা আপোনাৰ ইনোভা ক্রিস্টা সব গাড়ি একদম ভেরি গুড কন্ডিশন সুইফট 2020 চনৰ VXI 580000 হেভি এসইভি সেগমেন্টত এখন গাড়ি লব পাৰে 4x4 সানরুফ আছে সানরুফ টু নহয় পেনোরামিক হয় আর এখন যদি আপোনালোকে ব্ল্যাক কালার যদি ক্রেটা লম বলে ভাবিছে 2,80,000 টাকা পেট্রোলা ভলসাগন পল কোনো দিব নয় দাদাই আপোনালোকক দি আছে 5.5 লাখ টাকা বেলেনো মেঘালয় রেজিস্ট্রেশন কিন্তু অসমৰ রেজিস্ট্রেশন কৰি দিব বলে আর গ্রানাইটন লম বলে যদি ভাবিছে এখন লব পারে 4,20,000 টাকা দেই 2018 চনৰ ওয়াগনার 3,20,000 টাকা দিব আছেন গ্রানাইটন এখন আপোনাৰ 3 লাখ টাকা আহিব 3 লাখ টাকা 14 আহিব আপোনাৰ 630 630 SLX বলেরো 2019 খুব ধুনীয়া ধুনীয়া আপোনালোকে এসইভি সেডান গাড়ি পাব ইয়াতে আৰু মোৰ সন্মুখত আছে ইয়াহু মটৰছৰ স্বত্বাধিকাৰী দাদা নমস্কাৰ কি খবৰ ভাল আচ্ছা দাদা এক্সেক্টলি লোকেশনটো কৈ দিয়ক এইটো আপোনাৰ মটঘৰিয়া বুলি কয় এইখিনি গীতানগৰটো সেইটো চাইড হৈ যায় এইটো মটঘৰিয়া আপোনাৰ মটঘৰিয়া দুৰ্গা ফিল বুলি কয় আপোনাৰ নাৰেঙ্গী চাইডৰ পৰা সেইটো চাইডৰ পৰা আহিলে নাৰেঙ্গী পিনৰ পৰা আহিব পাৰে আৰু ইপিনে আপোনাৰ জোৰ তিনিআলি আছে দাদা আপোনালোকৰ ইয়াত গাড়ী কিমান টকাৰ পৰা আৰম্ভ হৈছে এইটো আপোনাৰ আমাৰ 170-150 এনেকুৱাত পাই যাব আপুনি 1,50,000 টকাৰ গাড়ী আৰম্ভ হৈছে কিমান টকাত শেষ হৈছে আপোনাৰ গাড়ী মোৰ গাড়ী 24 লাখ টকামানৰ ভিতৰত 24 লাখলৈকে গাড়ী ৰাখিছে আৰু আগন্তুক ৰঙালী বিহু আহি আছে ৰঙালী বিহুৰ কাৰণে আপোনালোকে যদি এচিভি চেগমেণ্টত গাড়ী এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে দাদাক আপোনালোকে কণ্টেক্ট কৰিব লাগিব কিয়নো দাদাই আপোনালোকক ভাল এচিভি গাড়ী এখন দিব নিউ লুক্স i20 এখনৰ দাম কিমান ৰাখিছে আপুনি এখন আপোনাৰ অট'মেটিক এখন আমি 8,30,000 বিচাৰিছোঁ কিমান চলিছে এখন গাড়ী 28,000 চলিছে 28 মানে 28,000 কিলোমিটাৰ চলিছে i20 আপোনাৰ আস্থা হয় অট'মেটিক আৰু ব্লেক কালাৰত আছে যদি আপোনালোকে i20 আস্থা ল'ম বুলি ভাবিছে নিউ চেগমেণ্টত তেতিয়াহ'লে এখন গাড়ী ল'ব পাৰে গাড়ী মই আপোনালোকক দেখাই দিছোঁ আৰু ছানৰুফ ফেচিলিটি পাব আৰু এখন গাড়ী আপোনালোকে ৰিফাইনেন্সত ল'ব পাৰিব এনেকুৱা নহয় যে আপোনালোকে কেছ টকাত ল'ব লাগিব তেনেকুৱা কোনো কথা নাই এল লাগি আছে চাওক আৰু টায়াৰ একদম 100% টায়াৰ আছে আৰু আহক আপোনালোকে ইয়াহু মটৰছৰ পৰা আপোনালোকে প্ৰথমবাৰ আপোনালোকক ভিডিঅ' বনাই দি আছোঁ ইয়াহু মটৰছ এখন আছে আপোনাৰ MG হেক্টৰ এই MG হেক্টৰখনৰ প্ৰাইচ কিমান ৰাখিছে এখন প্ৰাইচ ৰাখিছোঁ 14,40,000 টকা 14,40,000 টকা আপোনাৰ MG হেক্টৰ কিমান চলিছে আপোনাৰ 30,000 ৰানিং হৈছে 32,000 মান ৰানিং হৈছে আপোনাৰ থ্ৰুৰে আহিলে এখন এখন গাড়ী মই আৰু 20,000 এটা লেছ কৰি দিম যদি 20,000 টকা কমাই দিম বুলি কৈছে যদি মোৰ ভিডিঅ' চাই আপোনালোক যদি আহে MG হেক্টৰ ল'ম বুলি তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে গাড়ী গুড কণ্ডিশ্যন ভেৰি গুড একদম বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেণ্টত আছে গাড়ী আৰু এইখন গাড়ী 20,000 টকা তেওঁ কমাই দিম বুলি কৈছে গাড়ীখনৰ মই ভিতৰত আপোনালোকক দেখাই দিছোঁ চাওক গাড়ীখনৰ মই ভিতৰত দেখুৱাই দিছোঁ আৰু একদম টপ মডেলটো হয় টপ মডেল আপোনাৰ MG হেক্টৰ পিছফালটো আপোনালোকক দেখাই দিছোঁ গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী দাদা এখন আছে আপোনাৰ ইনোভা ক্রিষ্টা এখনত কিমান চনৰ গাড়ী এখন 2019ৰ গাড়ী 19ৰ জানুৱাৰী মানৰ গাড়ী হ'ব কিমান চলিছে এখন এখন 40,000 ৰানিং বহুত কম ৰানিং 40,000 ৰানিং হৈছে ইনোভা ক্রিষ্টা চাওক মই আপোনালোকক ফ্ৰণ্ট চাইডটো দেখুৱাই দিছোঁ যিসকলে ইনোভা ক্রিষ্টা ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোক আহিব লাগিব ইয়াহু মটৰছত গুৱাহাটী গীতানগৰ দাদাক আপোনালোকে কণ্টেক্ট কৰিব আৰু এখন ইনোভাখনৰ মই ভিতৰটো আপোনালোকক দেখাই দিছোঁ চাওক পোনপ্ৰথমে চাওক গাড়ী একদম ভেৰি গুড কণ্ডিশ্যন এই ওৱান ক্লাছ হৈ আছে আপোনাৰ এইখন গাড়ী যদি আপোনালোকে যদি ল'ব বিচাৰে আহক আৰু ফাইনেন্সতো আপোনালোকে পাই যাব এলৈ লাগি আছে আৰু আপোনাৰ বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেণ্টত আছে 5টা টায়াৰ ব্ৰেণ্ড নিউ লাগি আছে আৰু গাড়ীখনৰ মই পিছফালটো আপোনালোকক দেখুৱাই দিছোঁ চাওক দেখিছে ইনোভা ক্রিষ্টা দেৰি নকৰিব 2.4Z টপ মডেল হয় এখন গম পাইছোঁ টপ মডেল ইনোভা হয় যদি আপোনালোকে ইনোভা ল'ম বুলি ভাবিছে আহক দাদাক কণ্টেক্ট কৰক নেক্সট এখন আছে গ্ৰেনাইটেন এখনৰ দাম কিমান ৰাখিছে এখন স্পৰ্টছ হয় এখন আপুনি 330 বিচাৰিছোঁ ফাইনেল মই আপোনাৰ 2016ৰ গাড়ী হয় স্পৰ্টছ মডেল হয় অ'কে তো নেক্সট এখন আছে সুইফ্ট এখনৰ দাম কিমান ৰাখিছে এখন 2020 হয় এখন মই বিচাৰি আছো আপোনাৰ 5,80,000 5,80,000 ZX নে VXI VXI 2020 চনৰ VXI 5,80,000 মোক কমেন্ট কৰিছিলে যে দাদা সুইফ্ট এখন দেখাব কম ৰেঞ্জত আৰু গাড়ীখন মই দেখুৱাই দিলোঁ সুইফ্ট 5,80,000 টকা আৰু পেট্ৰলৰ হয় VXI গাড়ী একদম ধুনীয়া হৈ আছে গুড কণ্ডিশ্যন টায়াৰো নতুন হৈ আছে নেক্সট এখন আছে আপোনাৰ ডিজাই এখনৰ দামটো কিমান ৰাখিছে দাদা এখন 555 মানে 5,55,000 টকা ডিজাই কিমান চনৰ এখন 2018 চনৰ
Original painter আছে 18 চন 555000 টকা ডিজাইন দেরি নকৰিব ইদু আহি আছে ৰঙালী বিহু আহি আছে আৰু দেৰি কৰিলে গাড়ী না থাকিব পিছত আহিব গাড়ী না পাব মুখ ফোন কৰিব দাদা ফোন কৰিব গাড়ী নাই তেনেকে কব তো ঠিক আছে নেক্সট এখন আছে আপোনাৰ ক্রেটা ক্রেটা এখন আপোনাৰ 2017 ৰ গাড়ী হ'ব 16 টু 17 16 ৰ লাষ্ট ৰ নহলে 17 ৰ গাড়ী হয় ডিজেল ভেৰিয়েন্ট হয় এখন বিৰাট ডিমান আপোনাৰ মাইলেজো বহুত ভাল পায় এখন আপোনাৰ ডিজেল গাড়ীখনৰ ক্রেটা তো এখন আমি ৰাখিছো 670 670000 টকা ডিজেল ভেৰিয়েন্ট ক্রেটা যদি এখন লম বুলি ভাবিছে এখনো লব পাৰে যদি আপোনালোকে ক্রেটা লব রিফাইনান্স বা কেছত কোনো অসুবিধা নাই আহক লৈ যাওক তো আৰু আছে গাড়ী মই আপোনালোকক বাহিৰত দেখুৱাই আছো গাড়ী এখন ফোর্ট এন্ডিয়ার এখন আপোনালোকক দেখুৱাই আছো দাদা এখন আছে ফোর্ট এন্ডিয়ার এখনৰ দাম কিমান আহিছে এখন যদি আপোনালোকে এনডিওভার লম বুলি ভাবিছে গাড়ি ভিতর দেখাইছো এফেলটো দেখাই দিছো সব দেখিছে ভেরি গুড কন্ডিশন টায়ারটো আর টায়ার দেখিছে একদম পুরা নতুন টায়ার লাগি আছে আর আছে গাড়ি মই দেখুই আছো আপোনালোক এখন হইছে এনডিওভার আর এখন যদি আপোনালোকে লম বুলি ভাবিছে লব পারে এখন হইছে হুন্ডাই ক্রেটা এসএক্স হয় আর এখন কিমান সনৰ গাড়ি এখন 2018 ৰ জানুৱাৰী মানৰ গাড়ী হ'ব হয় আপোনাৰ এখন আমি আস্কিং ৰাখিছো 770 770000 টকা আপোনাৰ হুন্ডাই ক্রেটা আৰু প্ৰজেক্ট হেডলাম্প পাই যাব মই ক্রেটাখনৰ ভিতৰটো আপোনালোকক দেখাই দিছো দেখিছে খুব ধুনিয়া হৈ আছে ক্রেটা যদি আপোনালোকে ক্রেটা লম বুলি ভাবিছে লব পাৰে কোনো অসুবিধা নাই আৰু 770000 টকা দাম ৰাখিছে নেক্সট এখন আছে ব্লেক কালৰ ক্রেটা ব্লেক কালৰ ক্রেটা এখন অটোমেটিক হয় অটোমেটিক অটোমেটিক হয় এখনৰ দাম কিমান ৰাখিছে এখন মই আপোনাক ৰাখিছো 1270000 টকা 1270000 টকা 2020 চনৰ ক্রেটা ব্লেক কালৰ সানরূফ আছে অটোমেটিক গাড়ী দেখিছে ভিতৰ আৰু সানরুফ ফেসিলিটি পাব মানে পেনোরামিক সানরুফ দেই নরমেল সানরুফটো নহয় পেনোরামিক হয় আৰু এখন যদি আপোনালোকে ব্লেক কালার যদি ক্রেটা লম বুলি ভাবিছে আহক ইয়াহু মটৰস গুৱাহাটী গীতানগৰ আৰু দাদা কন্টেক্ট কৰিব গাড়ী মই দেখুৱাই দিছো ধুনিয়াকে নেক্সট আছে ভলসগন পলো এখনৰ দাম কিমান ৰাখিছে 2013 ৰ গাড়ী হয় হয় এখন ৰাখিছো মই 280000 টকা ভলসগন পলো ডিজেল নে পেট্রোল পেট্রোলৰ 2013 চনৰ গাড়ী যদি আপোনালোকে ভলসগন পলো লম বুলি ভাবিছে কটো স্ক্রেচ নাই বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্টত আছে গাড়ী আৰু একদম টায়াৰ দেখিছে আপোনালোকে এই 80% টায়াৰ আছে এলয় লাগি আছে আৰু আপোনাৰ গাড়ীৰ ভিতৰটো মই এনেকৈ পেলাই আপোনালোকক দেখাই দিছোঁ চাওক গাড়ী একদম গুড কণ্ডিশ্যন হৈ আছে নেক্সট এখন আছে দাস্তা আপোনাৰ 2016 ৰ লাষ্টৰ গাড়ী হয় 2016 চনৰ গাড়ী প্ৰাইচ কিমান আহিছে এখনৰ 480000 টকা দাস্তা 2016 চনৰ আৰ এক্স চি ৫৫০,৫ লাখ টকাত বেলেনো মেঘালয় রেজিস্ট্রেশন কিন্তু অসমৰ রেজিস্ট্রেশন কৰি দিব বলে দাদা 2019 চনৰ এক্সেন্ট প্রাইস কিমান লগাইছে এখন প্রাইস লাগিছে 4.5 লাখ এসএক্স হয় 2019 চনৰ হুন্ডাই এক্সেন্ট কেমেৰা আছে 4.5 লাখ টকা দাম ৰাখিছে আৰু বেক কেমেৰা আপোনালোকে ফেসিলিটি পাই যাব আৰু গাড়ী ফ্ৰণ্ট ছাইডটো মই আপোনালোকক দেখাই দিছোঁ চাওক 2019 চনতে 4.5 লাখ টকাত হুন্ডাই এক্সেন্ট গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী তো নেক্সট এখন আছে বলেৰো জেডএলএক্স নে জেডএলএক্স পাৱাৰ প্লাছ নে এছ এল এক্স নহয় এখন আপোনাৰ বি6 হয় বি6 2021 ৰ গাড়ী হয় এখন কিমান ৰাখিছে প্ৰাইচটো এখন প্ৰাইচ ৰাখিছো মই 870 870000 টকা এখন বলেৰো দাম ৰাখিছে তো এখন যদি বলেৰো লাগে এখন লব পাৰে নেক্সট এখন আছে গ্ৰেনাইটেন আৰু টায়াৰ দেখিছে একদম ব্ৰেণ্ড নিউ হৈ আছে আৰু গ্ৰেনাইটেন লম বুলি যদি ভাবিছে এখন লব পাৰে 420000 টকা দেই 420000 টকা গ্ৰেনাইটেন নেক্সট এখন আছে আপোনাৰ ৱেগনাৰ এখন 2018 ৰ গাড়ী হয় এলেক্সা হয় এখন আপোনাৰ 320 দি দিম মই
3,20,000 17,000 এইটো আছে এটা সুন্দৰ ভিডিঅ' গুৱাহাটী ইয়াহু মটৰ্ছৰ পৰা যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব।